नमस्कार ए मुहूर्त भारत लगते राज्य भिन्न प्रांत केबाटा बिग ब्रेकिंग न्यूज आई पड़े राज्यवासर प्रति निजे प्रति नागरिके जाना खूब प्रयोजन गति के शेष मुहूर्त चाहिए और एने निज समूह प्रतिदिने पाबे चेनेल तो सबसक्राइब कर रखे और यह मुहूर्त प्रथम तो एट गुरुत्वपूर्ण खबर आई पड़े राज्यवासर आज राज्य सरकार जारी कर नतुन एस ओ पी और नतुन एस ओ पी सात जिले सम्पूर्णक लकडाउन घोषणा कर मुहूर्त खूब एट गुरुत्वपूर्ण खबर राज्यवास राज्य कोविड परिस्थितिर प्रति लक्ष्य राखि राज्य सरकार नतुन निर्देशना घोषणा कर आज संबद मेल जुगे स्वास्थ्यमंत्री केशव महंत यह नीति निर्देशनाम विषय जाने संबद माध्यम और यह संबद मेल स्वास्थ्यमंत्रीगढ़ क्ये यार ता भाग भाग सात जिला एक सप्ताहर सम्पूर्ण कन्टेनमेंट जो घोषणा कर इपिने जिला कौन हल गोवालपारा गोलाघाट जोरहाट लखीमपुर शोणितपुर मरीगाव और उत्तर लखीमपुर और इपिने अत्यावश्यक सेवा और गेलामाल दुकान पाँच बजा खोला थको और इपिने षोलोखन जिले एक बजा खोला थको दुई बजार नैश आंदोलन आरम्भ हम उक्त जिला कौन से शिवसगर डिब्रुगढ़ कोकराझार बरपेटा नलबारी बक्सा बजाली कामरूप दरंग नगाव होजाई तिनिचुकिया धेमाजी कासार करीमगंज और कार्बि आंगलंग और इपिने धुबुरी कामरूप मेट्रो दक्षिण हालमरा चिरां उदालगुरी माजुली बंगाईगांव पश्चिम कार्बि आंगलंग डिमा हासाव चराइदेव और हाइलाकान्दित चार बजा दुकान पोहर खोला थाकिब आरु पाँच बजार आंदोलन आरम्भ हम और इपिने पूर्व दौरे बंध रखी आंतजिला यातायात बंध रखी शिक्षानुषान कामरूप मेट्रोर क्षेत्र दृष्टि रखा हम क्यों कोविडर संक्रमण बृद्धि और इपिने सम्पूर्ण आंदोलन व्यवस्थार अधीन जिला समूह बियलि पाँच बजा लैके गेलामाल दुकान शाक पाचल दुकान और फल मूल दुकान खोला थाकिब और इपिने सात जुलाईर यह नियम कार्यकरी हम सम्पूर्ण आंदोलन अधीन जिला समूह औद्योगिक उत्पादनमूलक काम काज चाह बगिचार नियमिया काम काज कोविड प्रोटोकल अनुसरण चलि और इपिने सम्पूर्ण कन्टेनमेंट रूपे घोषणा कर जिला कौर बाहिरे बाकी जिला समूह कोविडर संक्रमण बृद्धि पाले कन्टेनमेंट अंचल समूह चिनाक्त कर दायित्व जिला उपयुक्त सकलक दिया और इपिने कन्टेनमेंट अंचल समूह एश शतांश टेस्ट और ভ্যাকসিন প্রদান করা হব বলেও আজি স্বাস্থ্যমন্ত্রী কেশব মহন্তই জনাই দিয়ে আর ইপিনে কন্টেইনমেন্ট জোনত থাকা পরিয়াললৈ দুই হাজার টাকা মূল্যর খাদ্য সামগ্রীও আগবঢ়া হব বলে সদরি করেছে আজি স্বাস্থ্যমন্ত্রীয়ে আর আনহাতে প্রতিগী পিতৃ মাতৃলৈ স্বাস্থ্যমন্ত্রী আবেদন জনাই কয় যে নিজের ১৮ বছর অনূর্ধ্ব সন্তানের সুরক্ষার স্বার্থতে সাবধানতা অবলম্বন করক জনসমাগমৰ পৰা নিজকে আঁতৰাই ৰাখক জৰুৰী প্ৰয়োজন অবিহনে ঘৰৰ পৰা নোলাব মাস্ক চেনিটাইজাৰ ব্যৱহাৰ কৰক ন্যূনতম সামাজিক দূৰত্ব বজাই ৰাখক আৰু কোভিড প্ৰটোকল সম্পূৰ্ণ পালন কৰক আৰু ইপিনে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে যে ৰাজ্যত আজিৰ দিনটোত ১৮ বছৰ অনূৰ্ধ্ব ২৮৯০টি শিশু কিশোৰ কোভিড আক্রান্ত হয়ে চিকিৎসাধীন হয়ে আছে গতি সকল সাবধান থাকিব আর এই মুহূর্ত এটা বিগ ব্রেকিং নিউজ আই পড়ছে রাজ্যবাসীর বাবে নিশা হয়ে থাকা অবস্থাতে পাঁচ মহিলা গর্ভবতী মহিলাক জুই লগাই হত্যা স্বামীর অভিযোগ ধুবুরী জেলার গৌরীপুর থানার অন্তর্গত সারালডাঙাত এক চাঞ্চল্যকর ঘটনা সংঘটিত হয় জুই লগাই হত্যার অভিযোগ পাঁচ মহিয়া অন্তঃসত্ত্বা মহিলাক আর ইপিনে জানিব পড়া মতে সোমবারে নিশা এগারো বজাত সংঘটিত হয় এই চাঞ্চল্যকর ঘটনাটো অভিযোগ অনুসরি স্বামী ইনামুল হকে পত্নী হাজিদা খাতুনক হত্যা করেছে আনহাতে এই অভিযোগ প্রত্যাখ্যান করে স্বামী ইনামুল হকে কয় যে তেওঁর পত্নীয়ে আত্মহত্যা করেছে ঘটনার বিবরণী অনুসরি নিশা
ভাত পানী খাই পত্নীৰ হৈতে একেলগে হৈ গৈছিল স্বামী ইনামুল হকে। আৰু তাৰ পিছতে হঠাৎ পত্নীৰ চিঞৰ বাখৰত হাৰ পাইছিল স্বামী ইনামুল হক আৰু দেখে যে তেওঁৰ পত্নী অগ্নিদগ্ধ হৈছে। অগ্নিদগ্ধ পত্নীক চিকিৎসালয়লৈ লৈ যায় যদিও চিকিৎসকে মৃত বুলি ঘোষণা কৰে। আৰু ইপিনে ঘটনা সন্দৰ্ভত হাজিদাৰ পৰিয়ালে ইতিমধ্যে গৌৰীপুৰ থানাত এজাহাৰ দাখিল কৰিছে আৰু আৰক্ষীয়ে ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে। আৰু এতিয়া লৈছো অন্য এটা বাতৰি। ৰাজ্যত এটাৰ পিছত আন এটা চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। এইবাৰ পিতৃয়ে নিজ হাতেই বিষ খুৱাই হত্যা কৰিলে দুই শিশু সন্তানক আৰু ইপিনে নিজৰ অৱস্থা সংকটজনক। এই মুহূৰ্তত এটা ভয়ংকৰ খবৰ আহি পৰিছে। কৰুণ পিতৃয়ে নিজ হাতেই বিষ খুৱাই হত্যা কৰিলে দুই শিশু সন্তানক, নিজৰ অৱস্থা সংকটজনক। পাৰিবাৰিক কণ্ডলে এই ভয়ংকৰ পৰিণতি। আম্মা আৰু ডিমা দুই সন্তানক মাটিৰ ওচৰৰ পৰা লৈ আনি হত্যা কৰে পিতৃয়ে। আৰু এই ঘটনাটো লাওখোৱা চাপৰিত সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। আৰু ইপিনে দুই কন্যা সন্তানক বিষুৱাই নিজেও বি পান কৰি আত্মহত্যা কৰাৰ চেষ্টা পিতৃৰ। সন্তান দুটিৰ বয়স 8 আৰু 3 বছৰ বুলি জানিব পৰা গৈছে। আৰু ইপিনে স্বামী স্ত্ৰীৰ মাজত দীৰ্ঘদিনীয়া পাৰিবাৰিক কণ্ডল চলি থকাৰ মাজতে ৰহিম আলী নামৰ ব্যক্তিজনে নিজৰ দুটাকৈ কন্যা সন্তানক বি খুৱাই হত্যা কৰাৰ লগতে নিজেও আত্মহত্যাৰ চেষ্টা চলোৱাৰ ঘটনাই ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে। আৰু ইপিনে পত্নীৰ সৈতে চলি থকা কণ্ডলৰ বাবে স্বামী ৰহিম আলীৰ বিৰুদ্ধে গোচৰ তৰি পত্নীয়ে দুই সন্তানৰ সৈতে আশ্ৰয় লৈছিল পিতৃৰ গৃহত। বিগত সোমবাৰে ৰহিম আলীয়ে শহুৰেকৰ ঘৰৰ পৰা দুই সন্তানক ঘৰলৈ আনি বি পান কৰাৰ লগতে নিজেও বি সেৱন কৰে। আৰু ইপিনে সমগ্ৰ ঘটনা পৰিয়ালৰ লোকে গম পাই অতি সংকটজনক অৱস্থাত দুই সন্তানৰ লগতে ৰহিম আলীক নগাঁও অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰিছিল। যদিও অৱশেষত এগৰাকী কন্যাই নিশাই মৃত্যুক আঁকোৱালি লোৱাৰ লগতে আজি পুৱাৰ ভাগত আনগৰাকী কন্যাৰো মৃত্যু হয়। আৰু আনহাতে ৰহিম আলীৰ পৰিয়ালে পত্নীয়ে পিতৃৰ ঘৰতে বি পান কৰোৱাই সন্তান দুটি পঠিয়াই দিয়া বুলি অভিযোগ উত্থাপন কৰিছে। সেয়ে প্ৰকৃত ঘটনা কি সেয়া আৰক্ষীৰ উচিত তদন্ততে পোহৰলৈ আহিব। আৰু এই মুহূৰ্তত দেশৰ লগতে ৰাজ্যবাসীৰ বাবে আহি পৰিছে এটা ভাল খবৰ। দেশত 111 দিনৰ ভিতৰত সৰ্বনিম্ন কৰোণাৰ দৈনিক সংক্ৰমণ। বিগত 24 ঘণ্টাত মৃত্যু হৈছে 553 জন লোকৰ। এই মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে। দেশত কৰোণাৰ ডেল্টা প্ৰজাতিৰ আতংক এতিয়াও অব্যাহত আছে। সেইদৰে আগষ্টতেই কৰোণাৰ তৃতীয় ঢৌৰ আশংকাৰ কথা ব্যক্ত কৰিছে শেহতীয়া এক সমীক্ষাই। ইয়াৰ মাজতে দেশত দৈনিক সংক্ৰমণৰ হাৰ ক্ৰমাগতভাৱে নিম্নগামী হোৱাৰ লগতে যোৱা 24 ঘণ্টাত ঘটা সংক্ৰমণ ঘটনা হৈছে বিগত 11 দিনৰ ভিতৰত সৰ্বনিম্ন। স্বাভাৱিকতে এই দেশবাসীৰ বাবে এক সকাহৰ কাৰণ। আৰু ইপিনে মঙলবাৰে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে প্ৰকাশ কৰা তথ্য অনুসৰি যোৱা 24 ঘণ্টাত দেশত মুঠ কৰোণাত আক্ৰান্ত হৈছে 37,703 জন লোক। আৰু সেইদৰে সোমবাৰে দেশত মুঠ কৰোণাত আক্ৰান্ত হৈছিল 39,793 জন লোক। আৰু ইপিনে বৰ্তমানলৈ দেশত 35,75,53,612 জন লোকক ইতিমধ্যে কৰোণাৰ ভেকচিন প্ৰদান কৰা হৈছে। আনহাতে দেশত কৰোণাৰ তৃতীয়টো ঢৌ আৰম্ভ হোৱাৰ পূৰ্বে ডেল্টা প্লাছ প্ৰজাতিৰ সংক্ৰমণে উদ্বিগ্নতা বৃদ্ধি কৰি ৰাখিছে। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানতে অন্ত পেলাইছোঁ। এনেকুৱা নিউজবোৰ নিতৌ পাবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব।